Hey guys, welcome back to my channel. মই আজি আপোনালোকক এটা নতুন ভিডিঅ' লৈ আহিলোঁ। সেই ভিডিঅ'টো হ'ল ৰংদানী ৰাভাসকলৰ ভিডিঅ', ৰাভাসকলৰ বিয়া। সেইটোত মই উপস্থিত হৈছিলোঁ। সেই বিয়াখন মই শ্বুটিং কৰি লৈ আহিলোঁ, আপোনালোকক দেখাম। ভাল লাগছেনে বেয়া লাগছে কমেণ্ট কৰি জনাব, কমেণ্ট কৰিব আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, পাহৰি নাযাব। শেষলৈকে ভিডিঅ'টো চাব, আহকচোন ভিডিঅ'টো চাই চাওঁ। সেইকাৰণে ক'ব লাগিব, অলপ ভয় ক'ব লাগিব। প্ৰাইজবিলাক ৰিচেপশ্যন কৰিছে আৰু ইহঁতক আশীৰ্বাদ জনাইছে। চাব বন্ধুসকল, চাই থাক আৰু দেখুৱাম কইনাটো কেনেকৈ লাগছে, আপোনালোকে কমেণ্ট কৰি জনাব। ডেকা গাভৰুসকলে আছে ইয়াত বহি, আপোনালোকে চাই পাইছে বা দেখি পাইছে, দেখা গৈছে এয়া কইনা দৰা আৰু কইনা। মই ভবা নাছিলোঁ, মই ভবা নাছিলোঁ ৰংদানীয়ে ৰাভাসকলে কেনেকৈ কৰি মানে বিয়াখন পাতিছে আৰু কেনেকৈ সজাইছে, সেইটো মই ভবা নাছিলোঁ। আজি মই দেখা পালোঁ ৰংদানী ৰাভাসকলক বহুতখিনি আগবাঢ়িছে আৰু কেনেকৈ সজাইছে। কি হ'ল চাওঁ, বৰগীত, বৰগীতেৰে তেওঁলোকে ডেকা গাভৰুসকলে নাচিছে আৰু আমোদ প্ৰমোদ কৰিছে। চাওক আহক এই ডেকা গাভৰুসকলে কিমান ডেন্স কৰিছে, বৰগীত লগাই দিছে, আকৌ ডেন্স আৰম্ভ কৰিছে। চাই থাক কিমান আমোদ প্ৰমোদ হৈছে, ভাল লাগিছে না বেয়া লাগিছে কমেণ্ট কৰি জনাব বন্ধুসকল। আপুনি চাই থাকক, চাই থাকক সম্পূৰ্ণভাৱে এই বিয়াৰ আয়োজনটো মই দেখুৱাম। কিমান ধুনীয়া লাগছে, কিমান আমোদ প্ৰমোদ হৈছে, কিমান জাকত জমক হৈছে, আপোনালোকে দেখা পাইছে কেনেকুৱা ডেন্স কৰি আছে, কেনেকুৱা ফূৰ্তি কৰি আছে। নতুন কইনা আহি গৈছে এখন গাঁৱত, তেওঁলোকৰ নতুন কৰি আহি গৈছে। দৰাও দেখা গৈছে, দৰাও নাচি আছে, আপোনালোকে চাই পাই আছে, চাব আৰু আপোনালোকে চাই থাকক। ৰাভা সমাজত বৰগীত লগাই দিছে আৰু বৰগীতেৰে গীত মাতে, তেওঁলোকে ডান্স কৰি আছে, নাচি আছে। ৰাভা কৈছে ৰাভা ডিয়া, ৰাভা ডিঙত বৰগীত মাতেৰে ডান্স কৰি আছে। এটা গাবলৈ ইমান ফূৰ্তি লাগিছে তেওঁলোকক, আপোনালোকে চাই পাইছে। চাই থাকক আকৌ মই একেলগে দেখুৱাবলৈ মই চেষ্টা কৰি আছোঁ। দৰাৰ বাপেক, দৰাৰ দেউতাক বাঁহী বজাই আছে, কিমান ধুনীয়া লাগছে। চাওক দৰাৰ বাপেকে কেনেকুৱা বাঁহী বজাইছে, বহুত জানে সি, বহুত জানে বাঁহী, বাঁহী মাৰিব জানে, বাঁহী বজাব জানে সি, কিমান ধুনীয়া লাগছে আপোনালোকে চাই পাইছে। এই দৰাৰ বাপেকটো কিমান ফূৰ্তি লাগছে, নতুন ন বোৱাৰী পাইছে কাৰণে সি বহুত ফূৰ্তিত আছে আৰু বাঁহী বজাইছে, বাঁহী বজাব জানে মানুহজন একচুৱেলি।
ৰাভা কৃষ্টিত আধুনিক গীতত হিন্দু ধৰ্মৰ গীত গীত মাতত তেওঁ মানে বাঁহী মাৰে। চা ইয়াৰ দা ডাঙৰে সকলে আছে, ইয়াৰ ফূৰ্তি আছে, বহুত ধুনীয়া লাগছে। ইহঁতক চাই সিহঁতে অলপ অলপ হৈছে আৰু আকৌ মানে বাছ গীত মাত হাত চাপৰি মাৰি আছে। চাওক দৰাৰ বাপেকে কেনেকৈ গীত গাইছে, দৰাৰ বাপেকে বহুত মানে নথৈ আনন্দিত হৈছে। বোৱাৰী আহিছে কাৰণে বোৱাৰী নতুন বোৱাৰী পাইছে, এজন নতুন বোৱাৰী পোৱাৰ কাৰণে বহুত মানে হেৰি হৈছে, তাৰ মনত ফূৰ্তি লাগছে। চাইটা বন্ধুসকল, এই যে দৰা বাপেকৰ লগত কিমান আলহীবিলাক কথা বতৰা পাতি আছে, কথা বতৰা পাতি আছে। এইজন হ'ল তাৰে গাঁৱৰে মানুহ, এই তাক বুজিছে, খাম বুজিছে, খাম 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 বজাই আৰু গীত মাত আৰম্ভ কৰি দিছে। খাম বজাই আছে, বহুত ফূৰ্তি লাগছে, ইয়াৰ বহুত ভাল লাগছে। এইজন তাৰ গাঁৱৰে মানুহ, সিহঁত গীত গাই আছে।